Hello my dear friends and students, aji mo ei video tut class 10 maths or chapter 4 or udahoron 2 karam aru iar agor video borot moi ei chapter or jeman ta exercise question ase khokolo kita koruai di disu link tumaloke video to description ot pai jaba aru jeman kita udahorono thakibo khokolo kita korai didim link video to description ot didim tumaloke sai loba aru soaite loke bohutu kita chapter korua hoi kise he kita or link video description ot pai jaba aru playlist ot goiu sabo para এতিয়া হা কোয়েশ্চনটো স্টার্ট কৰো সোয়া কোয়েশ্চনে কি কইছে তলৰ বোৰ্ড দিগাত সমীকৰণ হয়নে পৰীক্ষা কৰা সোয়া কোয়েশ্চনে কইছে যে এই তলত যি কিটা পাৰ্ট দেখি আছা এই সকলো কিটাৰ ক্ষেত্ৰত কইছে যে এই বোৰ্ড দিগাত সমীকৰণ হয় নেকি আমি চেক কৰিব লাগে তেনে হলে আহা এটা এটা কি কৰো এতিয়া সোয়া ফাৰ্স্ট পাৰ্টৰ এইটো কোয়েশ্চন দি আছে সোয়া এইটো মই লিখি দিছো এতিয়া এইটো আমি চেক কৰিম সোয়া এইটো দিগাত সমীকৰণ হয় নেকি তেনলে সোয়া দুই সাইড একলগত সলভ কৰি আছে সোয়া এটো a - b হোল স্কয়াৰৰ সূত্ৰত আছে তেনলে a - b হোল স্কয়াৰৰ সূত্ৰটো তোমালোকে মুখস্থ কৰি লবা মই ইয়াতে কাগজত লিখি দেখুৱাই আছো a - b হোল স্কয়াৰ ইকুৱেল a স্কয়াৰ - 2ab + b স্কয়াৰ সোয়া এটো সূত্ৰ মুখস্থ কৰি লবা এই সূত্ৰমতে আমি এটুক ভাঙিম সোয়া a মানে ইয়াতে x a স্কয়াৰ - 2ab a মানে হইছে x আৰু b মানে হইছে কিমান 2 2ab + b স্কয়াৰ মানে 2 স্কয়াৰ মানে a মানে হইছে ইয়াতে x আৰু b মানে 2 তেনলে এটাইতে x বহুৱাইছো আৰু b যত কইছো তাতে 2 বহুৱাইছো তাৰ পিছত +1 আছে +1 তাৰ পিছত ইকুৱেলৰ সেই সাইডত সোয়া 2x আৰু -3 আছে তেনলে এটো ইকুৱেলৰ এই সাইডত লৈ আহো সোয়া ইয়াতে 2x টু প্লাস হৈ আছে equal or opposite side tot tenole etu kei side tot anile ki hobo -2x hoi jabo aru -3 to kanile +3 hoi jabo equal hoi side tot ekunai mane 0 ase etu implies hoi jabo etia soa x square rakhu aru baki hini count koru soa minus or minus 2 to 4 logot x ase x aru etu +2 square mane 4 tar pisot ase +1 तार पिছত -2x + 3 इते एखिनि सब क्यालकुलेट करि दिम सोआ केनेकुआ x² आरो আছে নেকি নাই তেনলে x² এটা আছে এটা রাখো x সোয়া এতিয়া ইয়াতে -4x আৰু -2x মিলি প্লাই -6x হৈ যাব আৰু সোয়া সংখ্যা কি কি আছে 4 প্লাসৰ 1 5 আৰু প্লাসৰ 3 মিলি প্লাই প্লাসৰ 8 ইকুৱেল হিচাপে 0 আছে 0 এতিয়া সো সকলোকে এটা কাউন্ট কৰি লৈছো এতিয়া সো ইয়াতে ফাইনাল সমীকৰণ হৈ গৈছে আৰু এটো চাই কোৱাচোন তোমালকে দিগাত সমীকৰণ হয় নেকি এটো মই কৈ আছো কি এটো দিগাত সমীকৰণ হয় কি হৈছে সোয়া সমীকৰণবোৰ কি আৰু হিত থাকে সোয়া a x² + bx + c = 0 মানে দিগাত সমীকৰণবোৰ এই আৰু হিত থাকে সোয়া x² লগত কিবা এটা থাকে x এৰ লগত কিবা এটা c অকলে থাকে তেনলে ইয়াতো এনেকুৱা x² এর লগত কিবা নাই মানে 1 তো থাকে তেনলে x² আছে x এর লগতো কিবা এটা আছে মানে x আছে আৰু c অকলে থাকে তেনলে c ধৰিলো আছে এৰ কাম ইয়াতে 8 কৰি আছে মানে এটো দিগাত সমীকৰণ হৈছে মানে এই সমীকৰণটো এই আৰহিৰ হৈছে তেনলে এটো এটা দিগাত সমীকৰণ হৈছে ইয়াতে আমি তলত লিখি দিও সো ইয়াতে লিখি দিছো x² - 6x + 8 সমীকৰণটো ax² + bx + c আৰহিৰ গতিকে সমীকৰণটো দিগাত সমীকৰণ হ'ব এতিয়া হা 2 নম্বৰ পাৰ্টটো চেক কৰো দিগাত সমীকৰণ হয় নে নাই এতিয়া ছাত্ৰ ছাত্ৰীসকল 2 নম্বৰ পাৰ্টত দিয়া আছে এইটো আমি চেক কৰিব লাগে যে দিগাত সমীকৰণ হয় নে নাই তেনলে এইটো আমি সলভ কৰো সোয়া x ৰে পূৰণ হৈ আছে এইখিনি তেনলে পূৰণ কৰি দিও সোয়া তেনলে x² प्लस से प्लस से प्लस x into 1 x तार पिसोत प्लस 8 से प्लस 8 equal आरु सो याते x plus 2 पूरण है ऐसे गुटे हिनी लगत तेनोले इटु केनेकुवा करिम सो ए x रे एबार पूरण करिम ए गुटे हिनिक आरु प्लस 2 रे आको एबार करिम तेतियाले पूरण होय जाबो दुइटा सो x² तार पिसोत इटु प्लस इटु माइनस प्लस से माइनस x into 2 2x तार पिছত এতিয়া +2 ৰে + 2 * x 2x + - 2 2 * 4 4 एते याते মই দেখিছো -2x + 2x ইয়াতে কাটি দিছো তার পিছত ক্যালকুলেট কৰিম সোয়া এতিয়া সোয়া এখিনিক মই এই সেটত ৰাখো x² + x + 8 আৰু এই সেই সেটত যি কিটা আছে ইকুৱেলৰ এই সেটত লৈ আহো সো ইয়াতে প্লাসৰ x² আছে এই সেটত আহিলে -x² হৈ যাব আৰু এই -4 টো এই সেটত আহিলে +4 হ'ব ইকুৱেলৰ এই সেটত একো নাই মানে 0 এতিয়া সোয়া এইটো +x² -x² কাটি গৈছে এতিয়া বাকি কি থাকিল x বাকি আছে আৰু +8 +4 এ মিলিপ্লাই +12 এতিয়া এটু কোয়াশন তোমালোকে দ্বিঘাত সমীকরণ হইছে নেকি সো আইটু দ্বিঘাত সমীকরণ হোৱা নাই কাৰণ সো ইয়াৰ ঘাত 2 নাই মানে সমীকৰণটোৱে ax² + bx + c আৰ হিত হোৱা নাই মানে এই সমীকৰণটো a আৰ হিত হোৱা নাই তেনলে এতিয়া আমি লিখি দিউ যে x + 12 সমীকৰণটো দ্বিঘাত সমীকৰণ নহয় কাৰণ ax² + bx + c আর হিত নহয় সো এতে লিখি দিছো x + 12 দ্বিঘাত সমীকৰণ নহয় কাৰণ ax² + bx + c = 0 আর হিত নহয় বা নাই এতিয়াতে সেকেন্ড পার্ট সমাপ্ত হৈছে এতিয়া থার্ড পার্টটো চেক কৰো দ্বিঘাত সমীকৰণ হয় না নহয় এতিয়া ছাত্ৰ ছাত্ৰীসকল 3 নম্বৰত এইখিনি দিয়া আছে আৰু কৈছে যে এইখিনি দ্বিঘাত সমীকৰণ হয় নেকি তেনলে আহা চেক কৰো প্ৰথমতে x দিয়ে গোটেইখিনিক পূৰণ কৰো আৰু তাৰ পিছত সেইখিনি এই সেটত লৈ আহিম সো x দি 2x ক পূৰণ কৰিলে কিমান হ'ব 2x² মানে 2 আৰু 2 থাকিল x x x² তাৰ পিছত 3 লগতো পূৰণ কৰিব লাগিব +++ x * 3 3x আৰু ইকুৱেল হিচাপে x² আছে এই সেটত আনিলে -x² হ'ব +1 এই সেটত আনিলে -1 ইকুৱেল হিচাপে দেখো নাই মানে 0 এতিয়া সোয়া ইয়াতে প্লাসৰ দুটা x আৰু মাইনাসৰ এটা x তেনলে প্লাসৰ বেছি কিটা বেছি এটা বেছি তেনলে এটা x² থাকি যাব মানে দুটা x² পৰা এটা x² গলে এটা x² থাকে আৰু প্লাসৰ 3x আছে 3x থাকক আৰু মাইনাসৰ 1 আছে মাইনাসৰ 1 = 0 এতে এটোই হৈছে ফাইনাল সমীকৰণ এতে তোমালোকে সমীকৰণটো চাই কোৱাচোন দ্বিঘাত সমীকৰণ হৈছে নে নাই সো আইটো দ্বিঘাত সমীকৰণ হৈছে কাৰণ সোয়া a আৰ হিত হৈছে সমীকৰণটো x² আছে সোয়া x² আছে x টকা সংখ্যাও আছে x টকা সংখ্যা ইয়াতো আছে আৰু ধ্ৰুবক পদও আছে তেনলে পাৰফেক্টলি a আৰ হিত হৈছে মানে সমীকৰণটো দ্বিঘাত সমীকৰণ হৈছে তেনলে আমি লিখি দিউ x² + 3x - 1 দ্বিঘাত সমীকৰণ হয় কাৰণ সমীকৰণটো a আর হিত হয় এতে সোয়াতে মই লিখি দিছো x² + 3x - 1 মানে এইটো সমীকৰণটো দ্বিঘাত সমীকৰণ হয় কাৰণ সমীকৰণটো ax² + bx + c আৰ হিৰ হয় এতিয়া হা ফোৰ্থ পাৰ্টটো চাও এতিয়া ছাত্ৰ ছাত্ৰীসকল 4 নম্বৰ পাঠত এইটো দিয়া আছে আৰু আমি চেক কৰিব লাগে যে এইটো দ্বিঘাত সমীকৰণ হয় নে নাই এতিয়া সোয়া ইয়াতে এইটো আমি সলভ কৰিবলৈ গৈ দেখি আছো x + 2 হোল কিউব মানে এতিয়া a + b হোল কিউবৰ সূত্ৰ ব্যৱহাৰ হ'ব এতিয়া সোয়া a + b হোল কিউবৰ সূত্ৰটো তোমালোকক মুখস্থ লাগিব মই ইয়াতে লিখি দি আছো মুখস্থ থাকিলে তো ভাল কথা আৰু না থাকিলে মুখস্থ কৰি লবা a + b হোল কিউব ইকুৱেল a cube plus b cube plus thrice ab into a plus b এতিয়া সোয়া মই এই x plus 2 হোল কিউবক মই এই সূত্ৰমতে ভাঙি দিম a plus b হোল কিউবৰ সূত্ৰমতে x ক a ধৰিম আৰু 2 ক b ধৰিম এতিয়া সোয়া ধৰিপ্লাই কৰো a plus b হোল কিউব মানে a cube মানে x cube a cube plus b cube মানে 2 cube a cube plus b cube plus thrice ab thrice ab a মানে হৈছে x আৰু b মানে হৈছে 2 thrice ab * a + b a মানে হৈছে x + b মানে হৈছে 2 সো ইয়াকে a + b হোল কিউবৰ সূত্ৰত ভাঙিছো আৰু সো ইকুৱেলৰ হিচাপত কি আছে x³ - 4 x³ - 4 এতিয়া সো এইখিনি সেম ৰাখো আৰু এইখিনি ক্যালকুলেট কৰি লও x³ + 2³ মানে 8 লিখি লও সোয়া 2³ 8 হয় 2 2 * 4 4 2 * 8 হয় তাৰ পিছত সোয়া প্লাস আছে প্লাস 3 2 * 6 আৰু লগত x আছে x এতিয়া এইখিনি সেম টু সেম ৰাখো তাৰ পিছৰ লাইনত সলভ কৰিম x + 2 লিখি দিছো আৰু এইখিনি মই এটা কাম কৰো এই সেটত লৈ আহো প্লাসৰ x কিউব এই সেটত আইলে মাইনাসৰ x কিউব হৈ যাব আৰু মাইনাসৰ 4 এই সেটত আইলে প্লাসৰ 4 হৈ যাব ইকুৱেল হৈ সেটত একো নাই মানে 0 থাকিল এতিয়া সোয়া + x কিউব - x এটো - x কিউব + x কিউব কটাগটি গলগে আৰু কি কাউন্ট কৰিব পাৰিম সোয়া এই প্লাসৰ 8 আৰু প্লাসৰ 4 এ মিলিপ্লাই প্লাসৰ 12 তে 6x ইয়াৰ লগত পূৰণ হৈ আছে এটো পূৰণ কৰিলো प्लस है प्लस है प्लस 6x into x मल्टीप्लाई 6x स्क्वायर होगा तार पिसोट सोआ एटू प्लस है प्लस होगा 6 to 0 12 लगत x से x आरु तो 4 मैं एटू लगत जो कोरिप्लाई 12 लिखी दिसो माने 4 के खोई किसे इक्वलर के इसे तो तसे 0 इत्या सोआ एटू मैं खोजाई लो स्क्वायर टोका टू आगत 6x स्क्वायर तार पिसोट अकल x टोका टू प्लस और 12x तार पिसत प्लस और 12 ध्रुवक पद सबल लास्टत इक्वल 0 इते তোমালোকে চাই কোৱাচোন এটো এটা দ্বিঘাত সমীকৰণ হৈছে না নাই সো এটো এটা দ্বিঘাত সমীকৰণ হৈছে কাৰণ ইয়াৰ সোয়া ঘাত 2 আছে ঘাত 2 থাকিলে দ্বিঘাত সমীকৰণ হয় আৰু সোয়া আৰু এটা কথা a x² + bx + c = 0 এই আর হিৰ যিকোনো সমীকরণ থাকক দ্বিঘাত সমীকরণ হবো তেনলে এই সমীকরণটো a আর হি রইছে সোয়া x² ও আছে x² লগত কিবা এটা সংখ্যা তেনলে ইয়াতে আছে x টকা সংখ্যা আছে সোয়া ইয়াতো ধ্রুবক পদও আছে তেনলে এটু পারফেক্টলি এই ফর্মত হইছে মানে এটু দ্বিঘাত সমীকরণ হইছে মানে এই আর হিটো হইছে দ্বিঘাত সমীকৰণৰ আর হি তেনলে ইয়াতে আমি লিখি দিউ সোয়া লিখি দিছো এইখিনি ইয়াতে লিখিছো লিখি প্লাই কৈছো যে দ্বিঘাত সমীকৰণ হয় কাৰণ সমীকৰণটো ax² + bx + c = 0 आर हेर এতিয়া সত ছাত্রছাত্রী সকল তোমালোকে সোয়া এই সমীকৰণটোৰ ঠাইতে ইকুৱেচনত যেটো দিয়া আছে এইখিনি বহুৱাই পেলাই কব পাৰা যে দ্বিঘাত সমীকৰণ হয় কাৰণ ax² + bx + c आर हेर হয় কাৰণ সোয়া এই যেটো মই সমীকৰণ উলাইছো এটো ইকুৱেচনৰ পৰাই হে উলাইছো এটো তো ইকুৱেচনত দিয়াই নাছিল তথাপি মই এটো লিখি প্লাই কৈছো যে এটো দ্বিঘাত সমীকৰণ হয় এটো লিখিলে হ'ব এনেকুৱা লিখিলে হ'ব आरो क्वेश्चन टू बहुवाई प्लायू कले हबो जे द्विघात समीकरण হয় कारण ax² + bx + c = 0 आर हेर হয় এতে সোয়া অঙ্কটো ইয়াতে সমাপ্ত হৈছে আশা কৰো তোমালকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এন্ড শেয়ার কৰি লবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ